রাষ্ট্রীয় পর্যায়ের পুনরুজ্জলিল জিয়রী ক্রিয়ার জড়িয়ে রাজ্যবাসী আনিলে এই ভাল খবর। লাভলীনা বৰগোহাঁইৰ সাফল্যের পাছতেই ক্রিয়া ক্ষেত্রখনত শেহতীয়াকৈ রাজ্যবাসীলৈ পুনৰ এক ভাল খবর আনিছে ডিব্ৰুগড় জেলার টিংখাঙৰ এগৰাকী কিশোরীয়ে। টিংখাঙৰ আজিজবাগ সিলিংগ্ৰাট গাঁৱৰ নিপেন গগৈ আৰু বৰষা গগৈৰ কন্যা ছায়ামণি গগৈয়ে ৰাষ্ট্ৰীয় টাইকোৱাণ্ডো প্ৰতিযোগিতাত পদক আজুৰি আনিবলৈ সক্ষম হৈছে। যোৱা 25-26 আৰু 27 মাৰ্চত উৰিষ্যাৰ কটকট জৱাহৰলাল নেহৰু ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হোৱা 36 সংখ্যক নেশ্যনেল সাব জুনিয়ৰ টাইকোৱাণ্ডো চেম্পিয়নশ্বিপ 2023ত ছোৱালীৰ 32 কেজি শাখাত ৰূপৰ পদক পাবলৈ সক্ষম হয় এগৰাকী অসম কন্যাই। মোৰ নামটো ছায়ামণি গগৈ, মই উৰিষ্যাৰ কটকত খেলিব গৈছিলোঁ। কি কি খেলিব গৈছিলা? টাইকোৱাণ্ডো। মই তাত চিলভাৰ মেডেল পাইছোঁ, ভাল লাগিলে। তুমি আগতে পূৰ্বতে খেলিছানে? ক'ত ক'ত খেলিছা? বহুত জেগাত খেলিছোঁ। উল্লেখযোগ্য যে 12 বছৰীয়া ছায়ামণি গগৈয়ে ইয়াৰ পূৰ্বে ৰাজ্যিক পৰ্যায়ত টাইকোৱাণ্ডো প্ৰতিযোগিতাত 3 বাৰকৈ সোণৰ আৰু 1 বাৰ ব্ৰঞ্জৰ পদক পাবলৈ সক্ষম হৈছিল। কিশোৰীগৰাকীয়ে দীৰ্ঘদিনীয়া কঠোৰ অনুশীলনৰ অন্তত এই সফলতা আজৰি অনাৰ পিছতেই অঞ্চলবাসী উৎফুল্লিত হৈ পৰা দেখা গৈছে। কিশোৰীগৰাকীৰ সাফল্যত আটাচু টিংখাং আৰু ৰাজগড় আঞ্চলিকৰ নেতৃবৃন্দ ছায়ামণি গগৈৰ গৃহত গৈ উপস্থিত হৈ সম্বৰ্ধনা জ্ঞাপন কৰে উদীয়মান খেলুৱৈগৰাকীক। আমি আজিৰ্বাগ চিলিং গ্ৰাণ্টৰ হৈ পিনি গোটেই আমাৰ এই হলগুৰি পঞ্চায়তৰ হৈ আমাক খুব ভাল লাগিছে আৰু এই প্ৰথম আমি টিংখাং অঞ্চলৰ এগৰাকী ইমান সৰুতে ক্লাছ 5ত পঢ়ি থকা এবাৰ ক্লাছ 5লৈ পাইছে ছোৱালীজনীয়ে, গতিকেলৈ তেওঁ যে গৈ উৰিষ্যাত এটা সন্মান অৰ্জন কৰি আনিছে সেইটো কাৰণে আমাক খুব ভাল লাগিছে। ডিব্ৰুগড়ৰ পৰা ধন্তী শইকীয়াৰ ৰিপৰ্ট, টাইম 8।